অসমীয়া ৰান্ধনি ঘৰলৈ আপোনাক স্বাগতম। আপোনালোকে আটাই গম পাইছে গোটেই বিশ্বতে যিটো মহামাৰীৰ সৃষ্টি হৈ আছে তাৰ কাৰণে আমি আটাই সজাগ হ'ব লাগে, আৰু সেইটো কাৰণে আমি আটাই মাস্ক ব্যৱহাৰ কৰি আছোঁ নহয় জানো। কিন্তু বৰ্তমান কি হৈছে, 5 টকাৰ মাস্কখন 25 টকা 30 টকা আৰু শেষত গৈ 50 টকা নাইবা 100 টকাত বিক্ৰী হৈছে, আৰু কিছুমানটো 500 টকাতো বিক্ৰী হৈছে বুলি পঢ়িবলৈ পাইছোঁ। গতিকে এতিয়া হঠাতে আমি মাস্ক কেতিয়াবা নাপাবও পাৰোঁ নহয় জানো। সেইকাৰণে আজি ঘৰতে মাস্ক কেনেকৈ বনায় দেখাবলৈ আহিছোঁ। অতি সহজে মই 50 পইচাত মাস্ক কেনেকৈ বনাব দেখাবলৈ আহিছোঁ। আৰু তাৰ কাৰণে আমাক লাগিব, এইটো দেখিছে, এইটো হ'ল টিচু। আপুনি যিকোনো টিচু পেপাৰ ল'ব পাৰে, অলপ ডাঠ হ'লে বেছি ভাল। তাৰ কাৰণে আৰু আমাক লাগিব এটা ষ্টেবল আৰু লাগিব ৰাবাৰ বেণ্ড। ৰাবাৰ বেণ্ড মই আপোনাক 3 ধৰণৰ দেখাই দিছোঁ, আপুনি যোনটো পায় সেইটো ল'ব। এইটো বেছি ভাল হয়। আৰু এডাল হ'ল ইলাষ্টিক বেণ্ড, এডালো বহুত ভাল। এইটো আপুনি কি কৰিব লাগিব, এই ধৰণে কাটি লৈ ইয়াতে এটা চিলাই কৰি ল'ব লাগিব। প্ৰথমতে মই দেখাব লৈছোঁ এইডাল ৰাবাৰ বেণ্ডেৰে। তাৰ কাৰণে এখন মই এই ধৰণৰ টিচু পেপাৰ ল'লোঁ, আৰু টিচু পেপাৰখন আপুনি এই ধৰণে মেলি ল'ব। মেলি লৈ এই ধৰণে প্ৰথমে জাপি ল'ব। কাৰণ এই মাস্কবিলাক ইউজ এণ্ড থ্ৰ' হয় আচলতে, কিন্তু আপুনি এতিয়া 5 টকা বা 25 টকাত বা 100 টকাত কিনি আপুনি কিমানবাৰ ইউজ এণ্ড থ্ৰ' কৰিব। কিন্তু এই ধৰণে আপুনি টিচু পেপাৰৰ পৰা যদি আপুনি ব্যৱহাৰ কৰে তেনেহ'লে আপুনি আপোনাৰ ইউজ এণ্ড থ্ৰ' কৰিব পাৰে। এতিয়া এডাল ৰাবাৰ ল'ব, এই ধৰণে ইয়াতে ভৰাই দিব, আৰু এতিয়া ইয়াতে এই ধৰণে এটা পিন মাৰি দিব, আৰু এইফালেও এডাল ঠিক তেনেকৈ এই ধৰণে কৰি ল'ব। এয়া চাওক, আমাৰ মাস্ক ৰেডি হ'ল। আৰু এয়া চাওক, পিন্ধিবৰ সময়ত আপুনি এইধৰণে বহলাই লৈ আপুনি এইধৰণে পিন্ধিব পাৰিব। আৰু পিন্ধাৰ পিছত আপুনি ইউজ কৰাৰ পিছত আপুনি এই মাস্কখন, এই পেপাৰখন পেলাই দিব পাৰিব। এয়া চাওক, মই অতি সহজতে আৰু অতি কম পইচাতে মই এয়া মাস্ক বনালোঁ। আৰু এইটো ইউজ এণ্ড থ্ৰ' কৰিবৰ কাৰণে আপোনাৰ অকণো বেয়া নালাগিব, কাৰণ মাত্ৰ কেই পইচাতে বনিছে। আৰু এটা টিচু পেপাৰৰ পেকেটৰ পৰা আপোনাৰ এনেকুৱা মাস্ক বহুত বনিব। গতিকে এতিয়া ফাৰ্মাচীৰ পৰা যদি বা অন্য আপুনি মাস্ক কিনিবলৈ যায়, সেই 50 টকা বা 100 টকা মাস্ক কিনি আনি আমাৰ ইউজ এণ্ড থ্ৰ' কৰিবলৈ আমাৰ অসুবিধাৰ সৃষ্টি হ'ব, বা তেনেকৈ মাস্ক পোৱাও নাযাব। গতিকে আশা ৰাখিছোঁ আজি আপোনালোকে এই ভিডিঅ'টো নিশ্চয় ভাল পালে, আৰু এই ভিডিঅ'টো যিমান পাৰে সিমানলৈ শ্বেয়াৰ কৰক, যাতে মাস্ক কিনিব পৰা নোৱাৰা আটাই ওচৰলৈ এই ভিডিঅ'টো যায়, আৰু আটাই উপকৃত হয়, আটাই সজাগ হ'ব পাৰে, আটাই এই মহামাৰীৰ পৰা বাচিবলৈ আমি এই ধৰণৰ মাস্ক ইউজ কৰিব পাৰোঁ। গতিকে আশা ৰাখিছোঁ আপোনালোকে আজি এই ভিডিঅ'টো নিশ্চয় শ্বেয়াৰ কৰিব, লাইক কৰিব। তেনেহ'লে এটা নতুন ভিডিঅ' সৈতে আপোনাক আকৌ লগ পাম। নমস্কাৰ।